तेरी ही मेरी ही तेरी मेरी कहानी। ओहो मैं ভিডিঅ' কৰি আছো দেখোন ৰ'ব মোৰ মনতে নাই মই ভিডিঅ' কৰি আছো মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই আছো মানে আনবক্সিং কৰিম মই সব ডাঙৰ কেছি লৈছো আজি এটা ডাঙৰ কেছি আৰু আনবক্সিং কৰিম মই এইটো বক্স ইয়াৰ মাজত কি আছে দেখুন আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈ চাই যাব মই আপোনালোকক দেখুৱাই যাম ইয়াৰ মাজত কি আছে এইটো মোক এজনে গিফট কৰিছে অৰ্ডাৰ দিছিল আজি আহিছে পাৰ্চেলটো তেখেতে খোলা নাই মোক ডাইৰেক্ট পঠাই দিছে আৰু মই চাম কি আছে আপোনালোকে তো ভিতৰত কি আছে চাব পৰা নাই মই চাব পৰা নাই চাম আপোনালোকে শেষলৈ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই যাওক যদি ভিডিঅ'টো বেয়া পায় মোক কমেণ্টত জনাই দিব যদি ভাল পায় তথাপিও মোক কমেণ্টত জনাই দিব মই এতিয়া কৰিম আনবক্সিং আপোনালোকে চাই থাকক মই ষ্টাৰ্ট কৰিলোঁ আপোনালোকে চাই থাকক এইটো বক্স ল'লোঁ লৈ কেনে প্ৰথমে অলপ ঝাঁকি দি ল'লোঁ অলপ ঝাঁকি থাকি দিব লাগিব নহ'লে ক'ত কাটিম ক'ত সোমাই যাব চাওক এতিয়া মই কাটি আছোঁ ইয়াৰ প্ৰাইচ বেছি নহয় 600 আপোনালোকে চাব পাৰে ইয়াৰ প্ৰাইচ কিমান এক মিনিট প্ৰাইচটো ওপৰত এই আছে 599 প্ৰাইচটো হ'ল 599 আপোনালোকে চাগে দেখিব পৰা নাই চাব পৰা নাই 599 বুলি ইয়াত আছে চাওক আপোনালোকে মই দেখাই আছোঁ বিসমিল্লাহিৰ ৰহমানিৰ ৰহিম কাটি দিলোঁ ওলা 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 এই ওলাই গৈছে এয়া মোৰ আজিৰ পেকেটিং কৰিছিলোঁ চাওক কাৰ্গৰ হয় হাফ পেণ্ট বহুত এইটো বহুত বঢ়িয়া হয় বহুত সফ্ট হয় পেণ্টটো আপোনালোকে চাই আছে মই আপোনালোকক পিন্ধাই দেখাই দি আছোঁ চাওক কিমান মজা আছে বহুত সফ্ট হয় মালটো চাওক এয়া একটা পকেট এটা যদি আপুনি ইচ্ছা কৰে যে আপোনাৰ 5টা পাৰ্টছ ৰাখিব লাগে পকেটত পইচা বেছি আছে তেন্তে ৰাখিব পাৰে চাওক বহুত ধুনীয়া হয় তো আপোনালোকে চালে তো আপোনালোকক দেখুৱালোঁ পেণ্ট মজা আছে পিন্ধি গৰমৰ কাৰণে মজা আছে আৰু এনেকুৱা চালে না এয়া মই শ্বপিং মলত গৈও কেতিয়াবা এনেকুৱা কৰোঁ পূৰা ঘাম ওলাই যায় যেতিয়া ৰুমাল নাথাকে মই শ্বপিং মলত গৈ নতুন কাপোৰতে এনেকুৱা কেতিয়াবা কৰি দিব উপায় নাই ক'ত পাম ৰুমাল আৰু তো মই কথাখিনি কৈ দিলোঁ কাকো নক'ব এইটো চালে পেণ্ট মজা আছে আপোনালোকে কিনিব তো আজিৰ ভিডিঅ'খিনি এইখিনি দি আপোনালোকে কমেণ্টত জনাই দিব মোক আৰু নেক্সট ব্লগ আপোনালোকৰ কাৰণে বনাম মই নেক্সট ক'ত যোৱা যায় তো আপোনালোকে ভিডিঅ'খিনি চালে ইয়াৰ কাৰণে ধন্যবাদ তেন্তে আজিৰ ভিডিঅ' ইয়াতে মই সামৰিলোঁ ধন্যবাদ